বানেধোৱা মজালিৰ মেধিকুচিত পুনৰ বান পহুমাৰা নদীৰ ভঙা অংশৰে পুনৰ হুৰা হুৰা সোমাইছে পানী ঘৰ এৰি পুনৰ নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বানাক্ৰান্ত লোকসকল মেধিকুচি গাঁও দুৰ্দৰ্শা আৰু জি সময়ত মেধিকুচি গাঁৱৰ মঠাউৰিছিল সেই মঠাউৰিয়ে পুনৰ নিখাৰে পৰা পানী হুমুৱা আৰম্ভ কৰিছিলে আৰু এতিয়া পানী ক্ৰমান্বয়ে বৃদ্ধি হৈ আছে মই দৃশ্য দেখুৱাইছো যে এনেদৰে অবৰ্ণনীয় পৰিস্থিতি মেধিকুচি গাঁৱৰ প্ৰায় 40-50টা গৃহ ইতিমধ্যে এই স্থানত উটি গৈছিলে যোৱা 16 জুনত এই স্থানত বানপানী হৈছিলে আৰু মই দৃশ্য দেখুৱাইছো কেইবাৰ বছৰ অনুৰোধ জনাইছো যে কিছু দূৰত দেখিবলৈ পোৱা গৈছে যে এনেদৰে মঠাউৰি নিচিনা অংশৰে এতিয়া হুৰা হুৰে পানী প্ৰৱেশ কৰা পৰিলক্ষিত হৈছে আৰু নিশাৰ ভাগত এই দৃশ্য দেখুৱাইছিলোঁ এই স্থানত যিসকল লোক পুনৰ উভতি আহিছিল যোৱা 4 দিন ধৰি কিছু পানী কমিছিল কমাৰ ফলত এই স্থানত উভতি আহিছিল কিন্তু শেহতীয়াভাৱে কালিৰ পৰা যি পানী বৃদ্ধি হৈছে পানী বৃদ্ধি হোৱাৰ পিছত পুনৰ আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে কি সমস্যা এতিয়া বহুত সমস্যা কি বুলি ক'ম আৰু আপোনালোকক মানে হাতযোৰ কৰি কৈছোঁ ঘৰযোৰে কৈছোঁ আমাৰ গাঁওখন চাৰে যেন আমাক বাছৰি মঠাৰীটো প্ৰথম কথা মঠাৰীটো দ্বিতীয় কথা প্ৰতিঘৰ মানুহকে চাই যাওক তেওঁলোকে কি ব্যৱস্থা সু ব্যৱস্থা কৰি দিয়ে তেওঁলোকে আমাক সেইখিনি কৰি দিব লাগে অতি সোনকালে লাগে এটাৰ পিছত আনটো বানপানী বিধ্বস্ত কৰিছে মেধিকুচি গাঁও কি পানে বহুতো বিধ্বস্ত কৰিছে মেধিকুচি গাঁও এইটো অকল আমি বজালিয়ে নহয় বিশ্বই গম পাইছে মেধিকুচি গাঁৱৰ অৱস্থা কি গতিকে এই ক্ষেত্ৰত আজি আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয় সমস্যা কেনেকুৱা সমস্যাটো আমাৰ ভীষণ সমস্যা এতিয়া 20-25 ঘৰ মানুহৰ ঘৰ উটি গৈছে ভেটি উচন হৈছে তেওঁলোকক আমাৰ স্থায়ী সংস্থাপন লাগে ঘৰ বাৰী বনাই দিব লাগে আৰু তাৰ লগতে তেওঁলোকক সংস্থাপন লাগিবতো আৰু আমাৰ যিটো মঠাউৰিৰ আজি 40-35 বছৰৰ সমস্যা এই সমস্যাটোৰ এটা স্থায়ী সমাধান 60 দশকৰ মঠাউৰি 60 দশকত নিৰ্মাণ কৰা পহুমাৰা নৈৰ মঠাউৰি প্ৰতি বছৰে এনেদৰে বিভিন্ন স্থানত ছিঙি যোৱাৰ ফলত বজালি বিভিন্ন প্ৰান্তত বিধ্বস্ত কৰি আহিছে আৰু এগৰাকী ব্যক্তি আছে পানী পূৰণ বৃদ্ধি হৈছে মেধিকুচি গাঁৱত আপোনালোকে বিগত 7-8 দিন ধৰি পানীৰ তলত আছিল এতিয়া কালিৰ পৰা পুনৰ পানী আহিছে কি কয় এইটো যোৱাকালিৰ পৰা পানী অহাৰ ফলত আমাৰ কেইঘৰমানটো গৃহহীন সৰ্বহাৰা তাক আৰু মানে ভাষা নাই ই দুই ঘৰ আৰু গৰ্ভাশীৰ আমাৰ আছিল ঘৰ দুৱাৰ চাফা কৰি কালিৰ পৰা অলপ থকাৰ ব্যৱস্থা কৰি লৈছিল এটা ভাগ শিবিৰতে আছে কিন্তু আজি কালিৰ পৰা পানী আহি ৰাতি অলপ কমিল আজি আৰু একেবাৰে বিধ্বস্ত ৰূপ এটা লৈছে কাজিৰঙাৰ কাঞ্চনজুৰিত পুৱাই সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা এখন 4-চকীয়া বাহন নিয়ন্ত্ৰণ হেৰুৱাই ডগ হাৱৈত বাগৰি পৰাত নিহত হৈছে 4জনকৈ ছাত্ৰ ইফালে 4 বন্ধুৰ অকাল মৃত্যুত যোৰহাট মাজুলীত পৰিছে শোকৰ ছাঁ কাজিৰঙাৰ কাঞ্চনজুৰিত কালিকা এটা ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত 19-20 বছৰীয়া 4জনকৈ তেজাল ডেকা গুৰুতৰভাৱে আহত আন এজন এক কৰুণ দৃশ্য কলিয়াবৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত ওলোটাকৈ এখন ব্যক্তিগত বাহন পৰি আছে আৰু বাহনখনৰ পৰা স্থানীয় লোকৰ সহযোগত আৰক্ষীয়ে টানি টানি উলিয়াইছে ইজনৰ পিছত সিজন যুৱকৰ মৃতদেহ আমি আহিলোঁ আহি দেখা পালোঁ সেই গাড়ীখনৰে যাত্ৰী শচীন বৰদলৈ তেওঁ সামান্য জখম হৈছে তেওঁ গ্লাছৰ দি পাৰ হৈ গুচি আহিলে বাকীখিনি ছিটবেল্ট লগাই থকাৰ কাৰণে আহিব নোৱাৰিলে 4জন আমি উদ্ধাৰ কৰি পেলাই জখলাবন্ধা হস্পিটেলত লৈ অহাৰ পিছত মৃত বুলি আমি গম পালোঁ বিধ্বস্ত হৈ পৰা বাহনখনৰ পৰা যুৱককেইজনক উলিয়াতো আৰক্ষীৰ বাবে হৈ পৰিছিল প্ৰত্যাহ্বান কিন্তু তেতিয়ালৈ বহুত পলম হৈ গৈছিল বাহনখনৰ পৰা উলিওৱা 4জন যুৱকৰে তেতিয়ালৈ প্ৰাণবায়ু উৰি গৈছিল আনহাতে দুৰ্ঘটনাৰ পিছতে বাহনখনৰ খিৰিকীৰ আইনা ভাঙি কোনোমতে প্ৰাণ ৰক্ষা পৰে এজন যুৱকৰ গুৱাহাটীৰ পৰা যোৰহাট তাৰপিছত
সেইখিনি এই ওলাই আহিলে বাইকজন তাতে ফুচি গ'ল। তাৰপিছত ওচৰ পঢ়ি আছিলে কোন ক'ত পঢ়ি আছিলে পুৱা প্ৰায় ন বজাৰ ঘটনা এয়া। ধাৰাসাৰ বৰষুণৰ মাজতে কাজিৰঙাৰ কাঞ্চনজুৰিত দ্ৰুত বেগত যোৱা এখন ব্যক্তিগত বাহনে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত থকা দখাৱৈত সোমায়। ঘটনাৰ খবৰ পোৱাৰ পিছতে স্থানীয় লোক আৰু পাগৰি আৰক্ষীয়ে পানীৰ পৰা বাহনখন পথৰ দাঁতিলৈ তোলে আৰু তাৰ পিছৰ দৃশ্য এয়া। গুৱাহাটীৰ পৰা যোৰহাট অভিমুখী দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে ৰোহিত দাস, ঋষভ দাস, অংকুৰজ্যোতি দত্ত আৰু ৰাহুল সেনাপতি নামৰ চাৰিজন যুৱকৰ মৃতদেহ। 23 বছৰীয়া ৰোহিত দাসৰ ঘৰ যোৰহাটৰ মালৌৱালীত। নিহত ঋষভ দাস, অংকুৰজ্যোতি দত্তৰ ঘৰো যোৰহাটত, ৰাহুল সেনাপতিৰ ঘৰ মাজুলীত। আনহাতে সংকটজনক অৱস্থাত উদ্ধাৰ হোৱা শচীন বৰদলৈ নামৰ যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। শচীন বৰদলৈৰ ঘৰ যোৰহাটৰ মালৌৱালীত। বাহনখনত থকা চাৰিজনে আছিল ছাত্ৰ। কাঞ্চনজুৰিৰ ঘটনাৰ পিছতে কলিয়াবৰৰ লগতে যোৰহাট মাজুলীটো শোকৰ ছাঁ পৰিছে। কি ক'ব, নিজৰ ভাগিনক হেৰুৱাবলগীয়া হৈছে, লগতে ভাইটিকেইটাকো হেৰুৱাবলগীয়া হৈছে। লোহিত দাস তেখেতলোকে পঢ়ি আছিলে এতিয়া আপোনাৰ জে বি কলেজত, কেনেকৈ অঘটন ওলাব ভগৱান জানে। কলিয়াবৰৰ পৰা দিবাকৰ দাস আৰু নীলোৎপল বৰা, News18 অসম নৰ্থ ইষ্ট। মহাৰাষ্ট্ৰৰ হোটেল পলিটিক্সৰ পিছত এইবাৰ গুৱাহাটীত পলিটিকেল বাহুবলী। মহানগৰীৰ ৰাজপথত দেখা গ'ল পলিটিকেল বাহুবলীৰ পোষ্টাৰ, য'ত নায়ক খলনায়কৰ ৰূপত একনাথ সিন্ধে আৰু উদ্ধৱ থাকৰে। মহানগৰীত বাহুবলী পোষ্টাৰ, কাটাপ্পাই বাহুবলীৰ শৰীৰত তৰোৱালেৰে হালি পেলাইছে। গুৱাহাটীৰ বাহুবলী পোষ্টাৰৰ নায়ক খলনায়ক পিছে বাহুবলী চিনেমাৰ কাটাপ্পা বা বাহুবলী নহয়, একনাথ সিন্ধে আৰু উদ্ধৱ থাকৰেহে। উদ্ধৱ থাকৰেক একনাথ সিন্ধেই তৰোৱালেৰে হালি পেলাইছে, তলত লিখিছে গদ্দাৰ। উদ্ধৱ থাকৰেৰ একালৰ বিশ্বস্ত সংগী তথা কেবিনেট মন্ত্ৰী একনাথ সিন্ধেক গদ্দাৰ অভিহিত কৰি মহানগৰীৰ লংকেশ্বৰত দেখা গ'ল এই বিশেষ পোষ্টাৰখন। ৰাষ্ট্ৰীয় যুৱক কংগ্ৰেছৰ নাম উল্লেখ কৰা পোষ্টাৰখনত উল্লেখ আছে, গুৱাহাটীত লুকাই থকা বিশ্বাসঘাতকক সমগ্ৰ দেশে দেখি আছে। মহাৰাষ্ট্ৰৰ ৰাজনীতিক লৈ এইখন পোষ্টাৰ পিছে প্ৰথম নহয়। এতিয়া গুৱাহাটীৰ হোটেল ৰেডিছন ব্লুত চলিছে মহাৰাষ্ট্ৰ চৰকাৰে ভঙা পতাৰ ৰাজনীতি। ৰেডিছন ব্লুৰ বাহিৰত চলিছে পোষ্টাৰৰ ৰাজনীতি। সোমবাৰে নিশা হোটেল ৰেডিছন ব্লুৰ বাহিৰত দেখা গ'ল শিৱসেনাৰ বিসম্বাদী বিধায়ক গোটৰ নেতা একনাথ সিন্ধেৰ সমৰ্থনত হোৰ্ডিং। যি সমগ্ৰ বিসম্বাদে দেশৰ ৰাজনীতি বৰ্তমান তোলপাৰ কৰি তুলিছে, বিভিন্ন জল্পনা কল্পনা হৈছে কি হ'ব মহাৰাষ্ট্ৰৰ পৰৱৰ্তী ৰাজনৈতিক ভৱিষ্যত, কি হ'ব উদ্ধৱ থাকৰে নেতৃত্বাধীন মহাৰাষ্ট্ৰ চৰকাৰ। বৰ্তমান বিষয়টো আইনী মেৰ পাছত সোমাই পৰিছে আৰু উচ্চতম ন্যায়ালয়ৰ দুৱাৰ পাইছেগৈ, কিন্তু তাৰ সমান্তৰালকৈ তাৰ কিছু এই সমসাময়িকভাৱে এনে এখন হোৰ্ডিং গুৱাহাটী মহানগৰীত বিশেষকৈ হোটেল ৰেডিশ্যনবোৰ কাষত লগাটো যথেষ্ট এই ক্ষেত্ৰত এই মুহূৰ্তত যথেষ্ট তাৎপৰ্যৰ সৃষ্টি হৈছে। ৰেডিছন ব্লুৰ পৰা প্ৰায় 400 মিটাৰ নিলগতে লগোৱা হোৰ্ডিঙত লিখা আছে, গৰ্ব চে কহো হম হিন্দু হে, সিন্ধে চাহাব হম আপকে সাথ হে। বালা চাহেব থাকৰে, একনাথ সিন্ধে, আনন্দ দিঘেৰ ফটো সম্বলিত এই হোৰ্ডিংখনক লৈ সৃষ্টি হয় তীব্ৰ কৌতূহলৰ। কোনে কেতিয়া এই হোৰ্ডিংখন লগালে সেই বিষয়েও নাজানে কোনেও। ৰেডিছন ব্লুৰ সন্মুখত একনাথ সিন্ধেৰ সমৰ্থনত পোষ্টাৰ অৰাৰ পিছতেই মঙলবাৰে লংকেশ্বৰত দেখা গ'ল বাহুবলীৰ গদ্দাৰৰ পোষ্টাৰ। লংকেশ্বৰৰ পোষ্টাৰখনো লগোৱা কোনেও দেখা নাই। দোকান খোলাৰ পৰা বন্ধলৈকে এনেকুৱা টাইমত লগোৱা নাই, তাৰে যদি এতিয়া বন্ধ থকা টাইমত কোনোবাই লগাইছে আমি গম পোৱা নাই। এইটো গম নাপাওঁ, এতিয়া আমি ৰাতি 8টা বজাত দোকান বন্ধ কৰোঁ, ৰাতিপুৱা 10টাত খোলোঁ, এতিয়া তাৰ মাজতে কাই কি লগাইছে গমটো নাপাওঁ। এনেদৰেই এতিয়া মহাৰাষ্ট্ৰ চৰকাৰ ভঙা পতাৰ ৰাজনীতিৰ সমান্তৰালকৈ গুৱাহাটীত চলিছে পোষ্টাৰ ৰাজনীতি। জালুকবাৰীৰ পৰা ৰাকিবুৰ ৰহমান আৰু লংকেশ্বৰৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।